অক্টোবৰৰ বা অক্টোবৰৰ নৱেম্বৰত এই ভেকচিনটো উলিয়াব পাৰিম মাৰ্কেটত, এইটো কোম্পানীয়ে কৈছে। কিন্তু আই চি এম আৰ আৰু স্বাস্থ্য মন্ত্ৰালয়ে কৈছে 15 আগষ্টত কৰিব লাগিব। এইটো সম্ভৱ নে, এইটো আমি আগতে চাওঁ। ভেকচিন ডেভেলপমেণ্ট, ভেকচিন এটা আমাৰ হাতত কেনেকৈ পৰে তাৰ আগতে আপোনালোকক এটা খবৰ দিওঁ। আজিলৈ এটা ভেকচিন এভাৰেজ ডেভেলপমেণ্ট মানে প্লেনিঙৰ পৰা আমাৰ হাতত মাৰ্কেটত পৰালৈকে 10-20 বছৰ লাগে। আৰ্লিয়েষ্ট ভেকচিন, যিটো ভেকচিন বহুত সোনকালে আটাইতকৈ এতিয়ালৈকে ৰেকৰ্ড টাইমত আমাৰ হাতত মাৰ্কেটত উলিয়াব পাৰিছোঁ, সেইটো হ'ল এম এম আৰ ভেকচিন। এম এম আৰ ভেকচিন 4 বছৰত যেতিয়াৰ পৰা প্লেন কৰিছিলে তাৰ পৰা মানুহৰ দেহত দিওঁতে 4 বছৰ লাগিছে। এতিয়া চাওক, ভেকচিনৰ ষ্টেজ অফ ডেভেলপমেণ্ট প্ৰথমতে থাকে এটা প্ৰিপেয়াৰিটো, মানে প্ৰিপেয়াৰিটি ষ্টেজ। প্ৰিপেয়াৰ ষ্টেজত ভেকচিনটো কেনেকৈ বনাব, ক'ৰ পৰা বনাব, ক'ৰ পৰা ল'ব, অৰ্গেনিজমটো মিনিমাম সময়, মিনিমাম আপুনি ডিউৰেশ্যনটোৰ কথা ক'লে 4 বছৰ, যিটো এম এম আৰ ভেকচিনটো হৈছিল। এনেই মেক্সিমাম সময়টো 20 বছৰ পৰ্যন্ত লাগে, সৰ্বোচ্চ সীমা হ'ল ইয়াৰ 20 বছৰ ভেকচিন এটা প্ৰস্তুত হওঁতে। কিন্তু এতিয়াতো 2-3 মাহতে এইটো হ'বলৈ গৈ আছে, যদি সেইটো বাস্তৱ ক্ষেত্ৰত হয়গৈ। মই সেইখিনি কথা অলপ ভালদৰে পাতিম আপোনাৰ সৈতে। কিন্তু যুৱ চিকিৎসক ডক্টৰ সন্দীপন শৰ্মা আমাৰ সৈতে লাইভত আছে। মই সন্দীপন শৰ্মাৰ পৰা অলপ কথা জানিব বিচাৰিছোঁ, যিহেতু আপুনি ছ'চিয়েল মিডিয়াত খুব এইকেইদিন এক্টিভ হৈ আছে আৰু আপুনি বিভিন্ন বাৰ্তা দি আছে জনসাধাৰণৰ বাবে, এই ভেকচিনটোক লৈ আপুনি কিমান আশাবাদী, কি দেখিছে, ছবিখন কেনেধৰণৰ দেখিছে আগন্তুক দিনত কৰোনাৰ বিৰুদ্ধে? তেখেতে কোৱাৰ দৰে হয়, আমি আশাৰ ওপৰতে জীয়াই আছো আৰু আশাবাদী। কিন্তু যিটো ডেডলাইন এটা ধৰি দিছে যে 15 আগষ্ট, সেইটো অকমান মানে কিমান দূৰ আমি যিখিনি ভিতৰত আহি মানে বনাব পাৰিম, বা অকল বনোৱাটোৱেই নহয়, যিখিনি ডাটা মানে আমি চাৰ্ভেলেঞ্চ ডাটা হওক বা যিখিনি ক্লিনিকেলৰ ট্ৰায়েলৰ এটা ফেজ থাকে, তো ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফেজত যিটো ইউজ হয়, চ' সেইটো আমি অকণমান ধৈৰ্য ধৰিব লাগিব। কিন্তু হয় আশাবাদী আৰু মোৰ সম্পূৰ্ণ বিশ্বাস আছে ভাৰতৰ স্বাস্থ্য ব্যৱস্থা আৰু বৈজ্ঞানিকসকলৰ ওপৰত যে ভাল ভেকচিন এটা আমি পাম অতি শীঘ্ৰে। আৰু পৃথিৱীৰ বিভিন্ন দেশতে বৰ্তমান চলি আছে, আৰু আপুনি যদি চাব যায় মডাৰ্ণা নামৰ কোম্পেনীটো, যিটো ইউএছৰ কোম্পেনী আৰু চাইনাৰ চাইনোভেক বুলি কোম্পেনী এটা, আৰু লগতে আপোনাৰ অক্সফৰ্ড ইউনিভাৰ্চিটি, অলৰেডি তেওঁলোকে হায়াৰ ষ্টেজ গৈ পাইছে, মানে 2। বুজিছোঁ, ঠিকেই ঠিকেই। মই সন্দীপন অলপ সময় ৰখাইছোঁ, মই এইখিনি কথা পাতিম ভালদৰে আপোনাৰ সৈতে। মই আমাৰ সতীৰ্থ সাংবাদিক সুভাশিষৰ কাষলৈ যাব বিচাৰিছোঁ, তেওঁ নিউজ ডেস্কত উপস্থিত আছে। সুভাশিষে এই ভেকচিনটো সন্দৰ্ভত এজন সাংবাদিক হিচাপে কিছু অধ্যয়ন কৰিছে, আৰু সাংবাদিক হিচাপে অধ্যয়ন কৰি তেওঁ কি কি তথ্য লাভ কৰিছে। ইণ্ডিয়ান কোম্পেনিছৰ কথা প্ৰথমে আমি পাতি লৈছোঁ সুভাশিষ, এই যি ভাৰত বায়'টেক, তেওঁলোকৰ ইতিহাসৰ কথা আমি অলপ কিছু আভাস ইতিমধ্যে পালোৱেই, আপুনি কি কি তথ্য দিব? হয় প্ৰাঞ্চল, আমি ইতিমধ্যে শুনিছোঁ যে ভাৰত বায়'টেক বুলি এটা কোম্পানী আহিছে, যোনে যাৰ কেণ্ডিডেট কিবা ভেকচিন ক'ব পাৰোঁ হিউমেন ট্ৰায়েলৰ কাৰণে এপ্ৰুভ হৈছে। কিন্তু ইতিমধ্যে আৰু এটা কোম্পানী আছে ইণ্ডিয়াৰ, যিটোৰ নাম হ'ল জাইডাছ কেডিলা। কেডিলা বুলি এটা কোম্পানী আহে, আমি জানো চবে নৰ্মেলি ইউজত আহে টেবলেটছ হওক মেডিচিনছ হওক এই কোম্পানীটোৰ। সেই কোম্পানীটোৰ লগত জাইডাছ কেডিলাই আৰু এটা এনেকুৱা ভেকচিন বনাইছে যিটো হিউমেন ট্ৰায়েলৰ কাৰণে এপ্ৰুভ হৈছে। কোনে এপ্ৰুভ কৰিছে? চেণ্ট্ৰেল ড্ৰাগ ষ্টেণ্ডাৰ্ড কণ্ট্ৰল অৰ্গেনাইজেশ্যনে হিউমেন ট্ৰায়েলৰ কাৰণে এপ্ৰুভ কৰিছে। কিন্তু গোটেই বস্তুটো যদি চাব যাওঁ, আমাক কোভেক্সিন, যিটো ৰিচেণ্টলি ইন টক্স, যিটো চৰ্চাত আছে কোভেক্সিন, হঠাৎ ক'ৰবাত কেডিলাটো অলপ ডাৰ্ক লাইটত আহিছে। কোভেক্সিন যিটো আমাৰ আহিছে, অগষ্ট 15লৈকে চব ট্ৰায়েল কমপ্লিট কৰিব দিছে। কিন্তু খালি ইণ্ডিয়াই যুঁজি থকা নাই ভেকচিনৰ কাৰণে, ইয়াত যুঁজি আছে আৰু বাহিৰৰ দেশৰ কোম্পানী, বহুতটা 100টা কোম্পানী আছে। কিন্তু তাৰ ভিতৰত মই 2টা নাম ল'ব বিচাৰিছোঁ। এটা হ'ল অক্সফৰ্ড কোম্পানীৰ লগত, অক্সফৰ্ড ইউনিভাৰ্চিটিৰ লগত মিলি এষ্ট্ৰাজেনিকা বুলি আছে, এষ্ট্ৰাজেনিকা। আৰু ছেকেণ্ডটো হ'ল পিফাইজাৰ, এইটো জাৰ্মানীৰ বায়' এনটেক কোম্পানীৰ লগত কোলাবৰেশ্যন কৰি পেলাই ইহঁতে পিফাইজাৰ কোম্পানীৰ নামত ইহঁতে আৰু এটা ভেকচিন বনাইছে। হয় সুভাশিষ, ঠিকেই, ভেকচিনখিনি সামগ্ৰিকভাৱে বিশ্বত ক'ত ক'ত বনোৱা হৈছে আপুনি সেইখিনি কথা কৈছে। কিন্তু ভাৰতত যিহেতু ইতিমধ্যে ভাৰত চৰকাৰে এটা প্ৰভাৱ ফুটাবলৈ চেষ্টা কৰিছে বা যাতে এই ভেকচিনটো অতি সোনকালে আহে তাৰ বাবে আহ্বান জনাইছে ভাৰত বায়'টেকক, বাহিৰৰ যিসমূহ ৰাষ্ট্ৰ আছে তেওঁলোকেও সেই কোম্পানীসমূহত কিবা আহ্বান জনাইছে নেকি? আপোনাৰ লগত কিবা তথ্য আছে নেকি? কিমান দিনৰ ভিতৰত সেইসমূহ কোম্পানীয়ে ভেকচিন বজাৰলৈ মুকলি কৰি দিয়াৰ দাবী কৰিছে? প্ৰাঞ্জল, মই ক'ব বিচাৰিছোঁ এটা কথা, যে গোটেই যে ষ্টেজটো আছে, মানে হিউমেন ট্ৰায়েলত যে ষ্টেজটো যেতিয়া সোমাই যায় প্ৰি এপ্ৰুভ হোৱাৰ আগত,
যেতিয়া আমি এপ্রুভেল দি দিওঁ যে হিউম্যান স্টেজত গৈ সোমাব তেতিয়া টোটেল তিনিটা স্টেজ থাকে ফার্স্ট স্টেজ সেকেন্ড স্টেজ থার্ড স্টেজ ফার্স্ট স্টেজত এশটা মানুহ লৈ পেলে এটা স্যাম্পল সার্ভে হয় এশটা মানুহৰ ওপৰত 100-200 মানুহৰ ওপৰত ট্রায়াল হয় যেটো কমপ্লিশনৰ পিছত সেকেন্ড ট্রায়েলটোত যায় অলমোস্ট 500-600 পিপল থার্ড স্টেজ ইজ দ্য মোস্ট ইম্পর্টেন্ট স্টেজ যত মাস এটা ট্রায়েল হয় অরাউন্ড 2,000-5,000 পিপল সো এই গোটেই প্রসিডিওরটো ইট অলমোস্ট টেক্স অবাউট 1 year 3 months ইন বুকস যদি মোৰ তাত তথ্য আছে সেইটো লেখা আছে যে অলমোস্ট অল দি স্টেজেস টেক্স অরাউন্ড 1 year 3 months টু কমপ্লিট কিন্তু ভারত হেলথ ডিপার্টমেন্টে টাইম ফ্রেম এটা দি দিছে যত কৈছে যে দ্য মেডিসিন শুড বি ডান উইথ অল দ্য ট্রায়েলস শুড বি ডান উইথ অল থ্রি